জানোই হে অতি কৈছে নেহৰ মুগাৰে মুহুৰা ঐ তাতো কৈছে নে হৰৈ মাকো ঐ তাতো কৈছে নেহৰ বহাগৰ বিহু তিয়ৈ ঐ নে নাচিকেনে বহাগ মাথো এটি ঋতু নহয়, নহয় বহাগ এটি মাহ। অসমীয়া জাতিৰ আয়ুস ৰেখা, গণজীৱনৰ ৰেখা। কোনে কৈছে এবাৰ বিহু নহ'ব? বিহু কিম্বা বহাগ প্ৰতিজন অসমীয়াৰ দেহত আৰু প্ৰাণত চিৰবিৰাজমান। কোভিড-19 মৃত্যুৰ বিভীষিকাৰ ৰূপত মানৱ জাতিৰ মনত আতংকৰ সৃষ্টি কৰিছে। এবাৰ সেয়ে হয়তো ৰাজহুৱাভাৱে বিহু উদযাপন কৰিব আমি নোৱাৰিম, কিন্তু আমাৰ আদৰৰ ৰঙালী বিহুটিৰ যিসমূহ পৰম্পৰা আছে সেয়া আমি পৰিয়ালৰ লগত ঘৰতে থাকি পালনটো কৰিব পাৰিম। অৱশ্যে এবাৰ বহাগত মই নচাৰ কথা নাছিল, কিন্তু আজি মই আপোনালোকৰ বাবে নাচিবলৈ ওলাইছো, কিয়নো এই বিহু ফাংচনসমূহত আপোনালোকে বৰ হেঁপাহেৰে শিলদল ভাঙি ওলাই যায় নিজৰ প্ৰিয় শিল্পীসকলক মঞ্চত পৰিৱেশন অনুষ্ঠান পৰিৱেশন কৰা চাবলৈ। এবাৰ সেয়া সম্ভৱ নহ'ব, কিন্তু মই ঘৰতে থাকি আপোনালোকৰ বাবে নাচিবলৈ লৈছোঁ। এইখিনিতে মই সেই বীৰ যোদ্ধাসকললৈ মোৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, যিসকলে নিজৰ প্ৰাণৰ চিন্তা নকৰি আমাৰ বাবে যুঁজি আছে আমাক সুৰক্ষিত ৰাখিবলৈ। ডক্টৰ্ছসকল, মেডিকেল টীম, পুলিচ, আৰ্মড ফৰ্চেছ, ভলেণ্টিয়াৰ্ছ, মিডিয়া সকলোলৈকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এইখিনিতে মই চৰকাৰকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকৰ দায়িত্ব ইমান নিয়াৰিকৈ পালন কৰাৰ বাবে। ছেম, আজি মই তোমাৰ বাবেও নাচিম। জাতিৰ অস্তিত্ব ৰক্ষাৰ আন্দোলনত যিসকলে নিজৰ প্ৰাণ হেৰুৱালে সেই শ্বহীদসকললৈ মই মোৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু তেওঁলোকৰ পৰিয়ালবৰ্গলৈ বহাগৰ ওলগ যাচিলোঁ। প্ৰিয় দৰ্শক, আপোনালোক সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰি মই অকণমান আপোনালোকলৈ বুলি বিহু নাচিবলৈ গৈছোঁ।
বিয়া দিলে এ ভনী গগনা ওহে বজাব কোনে, গগনা ওহে বজাব কোনে, গগনা ওহে বজাব কোনে। মনে নো সাতি পুতি দেহাই নো সাতি পুতি করে।